ভাল পালো রঘুনাথ, তুমি মোক পুতেরার বিয়ালৈ মাতিলা। পিছে রভাখন দিবলৈকে আমলখি গছজোপা কিয়নো কাটিলা? গছপিৰিখৰ প্ৰতি এনে প্ৰীতি প্ৰকাশ পাইছিল কবিতাৰ পংক্তিত, সেয়া আছিল সৌতাহানিৰ কথা। এতিয়া আৰু সেই পৰিৱেশ নাই। এফালে আগবাঢ়ি খাতে বলিয়াবানৰ সংহাৰী ৰূপ, আনফালে পাহাৰৰ পৰা খহিছে মাটি, গৰা খহনীয়াই কাল ৰূপ ধাৰণ কৰাত নৈপৰীয়াৰ আতংক। কাহানী বা হয়তো কবই লাগে এইখিনিতে এখন গাঁও আছিল বুলি। ৰুষ্ট প্ৰকৃতিৰ ৰূঢ় বাস্তৱৰ মাজতে আজি আমি দেখুৱাম এখন মন ভাল লগা ছবি। গছ ৰোপণ কৰা আপুনি বহুত শুনিছে বা দেখিছেও, কিন্তু পিছলৈ সেই গছবোৰ জীয়াই থাকে নে নাথাকে সেই কথা কিমানে খবৰ ৰাখে? কিন্তু 27 বছৰ ধৰি বনাঞ্চল ৰক্ষণাবেক্ষণ কৰা এয়া ধনুভঙা বামুণপাৰা জলপাৰা বন সংৰক্ষণ সমিতি, অঞ্চলটোৰ 100টা পৰিয়ালে বিগত 27 বছৰ ধৰি ৰক্ষণাবেক্ষণ দি আহিছে বনাঞ্চলৰ এটা বৃহৎ এলেকা। আজি এই সমিতিখনৰ মোটামুটি 27 বছৰ ভৰি দিছে, আৰু এই 27 বছৰে আমাৰ এই বন সংৰক্ষণ সমিতিয়ে অম্বাৱাসীৰ মেলাৰ বন্ধত আমাৰ যিহেতু ৰাইজৰ হাল খুটি থাকে, সেই হাল খুটিত এদিন ওলাই গোটেইখিনি চাফা চুফা কৰি, লগতে জংঘলৰ যিটো ৰাস্তা ঘাট আছে সেইবিলাকত যাতে চলা ফুৰাৰ কাৰণে সুবিধা হয়, যিহেতু ৰাতিও আমাৰ ইয়াত বন্য শাস্তিয়ে খুচিয়ে আহি থাকে, সেইকাৰণে আমি এই প্ৰত্যেক বছৰে এই চাফা কৰাৰ কাৰণে ৰাইজৰ মানুহখিনি ওলাওঁ। গছৰ মাজত গঢ়ি উঠা অপতৃণসমূহ কাটি পেলাই গাঁওবাসীয়ে, ধ্বংসকাৰীয়ে যাতে গছ কাটিব নোৱাৰে তাৰ বাবে ৰাতিও পহৰা দিয়ে ধনুভঙাবাসীয়ে। দিনততো থাকে আৰু ৰাতি প্ৰতি 100 ঘৰৰ ভিতৰত আমি 4টা ভাগ কৰি লওঁ, 4টা ভাগত আমি 25 ঘৰ মানুহে ওলাওঁ, আৰু যদি কোনোবা দুষ্কৃতিকাৰীয়ে গছ কাটে তেতিয়া বাকীখিনিক আমি ফোনযোগে সকলোৱে মাতি আহি আমি দুষ্কৃতিকাৰীক ধৰাৰ কাৰণে চেষ্টা কৰোঁ। গাঁওবাসীৰ আহ্বান, গছ ৰোৱক, সমানে যত্ন লওক, আমাৰ দায়িত্ব মাথো প্ৰতিপাল কৰা, গছ বননিয়ে নিজেই সেউজীয়া কৰি তুলিব ধৰা। ৰংজুলিৰ পৰা কল্যাণ ৰায়ৰ ৰিপৰ্ট, DY365।